অনামিকা দুৱাৰাৰ সৈতে মোৰ অন্তিম আলাপ। বিশ্বাস কৰা অনামিকা দুৱাৰা, তোমাৰ অবিহনেই মই জীৱনত বিচাৰিবলৈ শিকিছোঁ ক্ৰমশ। কষ্ট হৈছে, বৰ কষ্ট হৈছে সঁচা, কিন্তু এতিয়াও অভ্যস্ত হৈ পৰা নাই তুমিহীনতাৰ যন্ত্ৰণাবিলাসত। কিন্তু আত্মহত্যা, ধেৎ, ইমান ফাল্টু কাম মই নকৰোঁ কেতিয়াও। প্লিজ মোক এৰি নাযাবা, মা কছম। তোমাৰ অবিহনে মই মৰি যাম জানা। তেনে কোনো নাটক নকৰোঁ মই। তুমি নিৰ্ভয় হোমাক নিশ্বাস যাবলৈ দিব পৰা তোমাৰ প্ৰেমিক বন্ধুৰ নীলাখামৰ চিঠিবোৰ, ভাল পোৱাৰ উপহাৰ। তুমি কুশলে থাকা, সুখী হোৱা। মোৰ বিষাদ নগৰী নাজিৰাৰ অনামিকা দুৱাৰা। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। থকালৈকে মোৰ এবুকু বিষাদ, থকালৈকে বিষাদত নষ্টালজিয়া, আৰু নষ্টালজিয়াত আমাৰ প্ৰেমৰ দিনৰ শব্দ কবিতা গান। মই নিজকে বিলীন হ'বলৈ নিদিওঁ অন্ধাৰত। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। মাথো বিদায় পৰত অন্তত এবাৰ হাঁহি দিবা অনামিকা। তোমাৰ যাদুকৰী হাঁহিৰ শব্দত শেষবাৰৰ বাবে চিকমিকাই উঠিবলৈ দিবা মোৰ সুখৰ মুদ্ৰা। শেষবাৰৰ বাবে, শেষবাৰৰ বাবে। কষ্ট, যন্ত্ৰণা, বিষাদ, তোমাৰোতো কষ্ট হ'ব মহিনতাৰ সমনীয়াত। কিদৰে তুমি মোক জনাবা বিদায় অনামিকা দুৱাৰা, কিদৰে জনাবা বিদায়? নে দেৱদাসৰ পাৰৰ দৰে চিঞৰি থাকিবা তুমি মোলৈ চাই? দেৱদাস হ'ব নোৱাৰো মই, এতিয়াই কৈ থলো তোমাক, দেৱদাস হ'ব নোৱাৰো। আত্মহত্যা কৰিম বুলি ভয় নকৰোঁ। তোমাৰ অবিহনেই মই এতিয়া জীৱনত বিচাৰিবলৈ শিকিছোঁ ক্ৰমশ। যদিও জানো বৰ কষ্ট হ'ব, তুমিহীনতাই জীয়াই থাকিবলৈ বৰ কষ্ট হ'ব। কষ্ট হ'লেও হওক, মাথো তুমি কুশলে থাকা, সুখী হোৱা অনামিকা।